হেল্ল মাইনা বাবাসকল, আশা কৰো সকলোৱে ভালে আছা, সকলোৱে সুস্থ থাকা, ভালে থাকা। আৰু আজি আমালোকৰ দ্য লিভিং ৱৰ্ল্ডৰ পাৰ্ট ফ'ৰ, পাৰ্ট ফ'ৰটো আজি আমালোকে ষ্টাৰ্ট কৰিম। ইয়াৰ আগতে আমালোকে পাৰ্ট ওৱান, টু, থ্ৰী এই সকলোবোৰ ডিছকাছ কৰিছিলোঁ। আৰু পাৰ্ট ওৱান, টু, থ্ৰীত যিমানবোৰ টপিকছ আছে এই চেপ্টাৰৰ, সকলোবোৰ টপিক উইথ ফুল কনচেপ্ট আমালোকে কমপ্লিট কৰিছিলোঁ, ঠিক আছে। এই পাৰ্টত, পাৰ্ট ফ'ৰত মই মেইনলি ডিছকাছ কৰিম এন চি আৰ টি এক্সাৰচাইজৰ যিমানবোৰ কুৱেশ্যনছ আছে, সেই সকলোবোৰ কুৱেশ্যনছৰ মই চলিউশ্যন উলিয়াম, ঠিক আছে। সকলোবোৰ কুৱেশ্যনছ আমালোকে সকলোৱে মিলি ছল্ভ কৰিম। আৰু লগতে 2015ৰ পৰা 18লৈকে যদি কিবা কুৱেশ্যনছ আহিছে এই চেপ্টাৰৰ পৰা, সেই কুৱেশ্যনছবোৰো আমালোকে ছল্ভ কৰিম, ঠিক আছে। তেনেহ'লে যদি তোমালোকে পাৰ্ট ওৱান, টু, থ্ৰী তোমালোকে চোৱা নাই, তেনেহ'লে ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তোমালোকে চাই ল'ব পাৰা। তেনেহ'লে তোমালোকৰ কমপ্লিট কনচেপ্টটো এই চেপ্টাৰৰ লগত ৰিলেটেড যিমানবোৰ কনচেপ্ট আছে সকলোবোৰ তোমালোকৰ ক্লিয়াৰ হৈ যাব। আৰু এই কুৱেশ্যনছ এনচাৰবোৰ ছল্ভ কৰোঁতে তোমালোকৰ কি হ'ব, হেল্প হ'ব, ঠিক আছে। তেনেহ'লে ষ্টাৰ্ট কৰোঁ। ৱেলকামছ টু আহমেদুজ বায়'লজি ক্লাছেছ। চ' লেটছ গেট ষ্টাৰ্টেড দ্য ক্লাছ। চ' আজিৰ যিটো ক্লাছ, আজি তেনেহ'লে মেইনলি আমালোকে কি ডিছকাছ কৰিম, এন চি ই আৰ টি এক্সাৰচাইজৰ, এন চি আৰ টি এক্সাৰচাইজৰ যিমানবোৰ কুৱেশ্যনছ আছে, সেই সকলোবোৰ কুৱেশ্যনছৰ আমি আজি আনচাৰ লিখিম, ঠিক আছে। তো ফাৰ্ষ্ট যিটো কুৱেশ্যনছ আছে দ্য লিভিং ৱৰ্ল্ড চেপ্টাৰৰ এন চি আৰ টিৰ ফাৰ্ষ্ট, প্ৰথম যিটো কুৱেশ্যনছ, সেইটো হৈছে Why are, লিখি লওয়া তোমালোকে এটা কপি আর পেন লই কোশ্চেন্সবোর লিখি লব পারা, হাই আর লিভিং অর্গ্যানিজমস, হাই আর লিভিং অর্গ্যানিজমস ক্লাসিফাইড, হাই আর লিভিং অর্গ্যানিজমস ক্লাসিফাইড, লিভিং অৰ্গেনিজিমছ জীৱক কিয় শ্ৰেণী বিভাজন কৰা হয়, কুৱেশ্যনছটো এইটোৱে। তো ইয়াৰ আনচাৰটো কি হ'ব চোৱা, মই পাৰ্ট থ্ৰীত অলৰেডি মই ইয়াৰ বিষয়ে ডিছকাছ কৰিছিলোঁ যে ক্লাছিফিকেশ্যন কিয় কৰা হয়, ক্লাছিফিকেশ্যনৰ ইম্পৰ্টেঞ্চ কি, এই সকলোবোৰ কথা মই অলৰেডি ডিছকাছ কৰিছিলোঁ পাৰ্ট থ্ৰীত। তোমালোকে যদি চোৱা নাই তেনেহ'লে ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, গৈ তাতে চাই ল'ব পাৰা। চোৱা, হোৱাই আৰ লিভিং অৰ্গেনিজিমছ ক্লাছিফাইড, এনচাৰটো কেনেকৈ লিখিব লাগিব, যদি তোমালোকে আজি যিমানবোৰ মই এনচাৰ লিখিম, যদি তোমালোকে এনেকৈ লিখিব পাৰা এক্সামত, তেনেহ'লে যিমান মাৰ্কছ থাকিব সিমানেই পাবা, ঠিক আছে। কাৰণ এনেকৈ লিখিলে এইটো যিটো পেটাৰ্ণ, আজি মই যি পেটাৰ্ণত লিখিম, সেই পেটাৰ্ণত যিমানবোৰ টপাৰ আছে, টপাৰবোৰ ঠিক এনেকুৱা পেটাৰ্ণতে এনচাৰবোৰ লিখে, ঠিক আছে। যিমানখিনি বিচাৰিছে সিমানখিনিয়ে লিখিছে, সিমানখিনি আমালোকক এনচাৰ লিখিব লাগিব, ঠিক আছে। ছায়েন্সত একচুৱেলি এইটোৱে বস্তু মেইন, তোমাৰ পৰা যিমানখিনি উত্তৰ খুজিছে, এনচাৰ খুজিছে, সিমানখিনিয়ে লিখিব লাগিব, তাৰ বেছিও নহয়, তাৰ কমো নহয়। ঠিক সেই পেটাৰ্ণত আজি আমালোকে এনচাৰবোৰ লিখিম, ঠিক আছে। হোৱাই আৰ লিভিং অৰ্গেনিজিমছ ক্লাছিফাইড, চোৱা ইয়াৰ যিটো এনচাৰ হ'ব, এনচাৰটো কি হ'ব, আনচাৰ লিভিং অৰ্গেনিজিমছ, লিভিং অৰ্গেনিজিমছ, মই ইয়াতে শ্বৰ্টত লিখি দিম। তোমালোকে ইয়াৰ পিডিএফটো ডিস্ক্ৰিপশ্যনত দিয়া থাকিব, ঠিক আছে। পিডিএফৰ পৰা তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা ইয়াৰ নোটছটো, ঠিক আছে। লিভিং অৰ্গেনিজিমছ আৰ ক্লাছিফাইড, ক্লাছিফাইড বিকজ অফ দি ফলোয়িং, বিকজ অফ দি ফলোয়িং রিজনস, তলত কিছুমান রিজনস আছে, কিছুমান কারণ আছে, সেই কারণবোৰৰ কাৰণে লিভিং অৰ্গেনিজিমছক কি ক্লাছিফাই বা শ্রেণী বিভাজন করা হয়। সেই কারণবোৰ কি, কিহৰ কাৰণে আমালোকে শ্রেণী বিভাজন বা ক্লাছিফিকেশন কৰো। নাম্বার ওয়ান যিটো কারণ আছে, সেই কারণটো হৈছে স্টাডি, টু স্টাডি অৰ্গেনিজিমছ, টু স্টাডি অৰ্গেনিজিমছ, অৰ্গেনিজিমছক ষ্টাডি কৰাৰ কাৰণে আমালোকে কি কৰি, কি কৰোঁ, ক্লাছিফিকেশ্যন কৰোঁ এটা অৰ্গেনিজিমছক। ছাপ'জ এটা বাঘ আছে,
সেই বাঘৰ যিমানবোৰ চৰিত্ৰ আছে, চাৰিত্ৰিক বৈশিষ্ট্য আছে, ঠিক আছে, বিহেভিয়াৰ কি, সেইবোৰ সকলোবোৰ আমালোকে ষ্টাডি কৰাৰ কাৰণে ক্লাছিফিকেশ্যনৰ প্ৰয়োজন হয়, ঠিক আছে, টু ষ্টাডি অৰ্গেনিজমছ। এইটো হৈছে ফাৰ্ষ্ট পইণ্ট। ছেকেণ্ড পইণ্টটো যিটো হ'ব, ছেকেণ্ড পইণ্ট ইয়াৰ ছেকেণ্ড পইণ্টটো হ'ব টু আইডেণ্টিফাই লিভিং অৰ্গেনিজমছ, ঠিক আছে, ইজিলি, টু আইডেণ্টিফাই লিভিং অৰ্গেনিজমছ ইজিলি। এটা লিভিং অৰ্গেনিজমছক ইজিলি আইডেণ্টিফিকেশ্যন কৰাৰ কাৰণে ক্লাছিফিকেশ্যন এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰে, ঠিক আছে। শ্ৰেণী বিভাজন কৰিলে এটা অৰ্গেনিজমছক আমালোকে সকলোৱে আইডেণ্টিফাই, একেবাৰে সহজে আইডেণ্টিফাই কৰিব পাৰোঁ, ঠিক আছে। যেনেকুৱা এটা চাপ'জ মেকুৰী আছে, এটা মেকুৰী হ'বলৈ হ'লে কি কি চৰিত্ৰ থাকিব লাগিব, যেতিয়া আমালোকে এটা মেকুৰীৰ কথা ভাবো, তেতিয়া এটা মেকুৰী যিমানবোৰ চাৰিত্ৰিক বৈশিষ্ট্য আছে সেই সকলোবোৰ আমালোকৰ মাইণ্ডত আহি যায়, ঠিক আছে। এনেকৈ আমালোকক আইডেণ্টিফাই কৰাত ক্লাছিফিকেশ্যন এটা বিশেষ এটা ৰোল প্লে কৰে, ইম্পৰ্টেণ্ট এটা ৰোল প্লে কৰে, ঠিক আছে। এইটো হৈছে নাম্বাৰ টু, যে লিভিং অৰ্গেনিজমছক ইজিলি আইডেণ্টিফাই কৰাৰ কাৰণে ক্লাছিফিকেশ্যন এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰে। নহ'লে কেতিয়াবা চাবা বাঘক কি হ'ব, বাঘক কুকুৰ ভাবি কি হ'ব, তেতিয়াতো প্ৰব্লেম হৈ যাব। বাঘক যদি কোনো কুকুৰ বা মেকুৰী ভাবে তেনেহ'লে কি হ'ব, বাঘটো আল্টিমেটলি যি কৰাৰ আছে কৰি দিব আৰু, ঠিক আছে, সেইটোৱে কথা। নাম্বাৰ থ্ৰী যিটো আছে, নাম্বাৰ থ্ৰী কি হ'ব, নাম্বাৰ থ্ৰীটো হ'ব ইট হেল্পছ আছ টু ষ্টাডি, ইট হেল্পছ আছ টু ষ্টাডি আদাৰ, ইট হেল্পছ আছ টু ষ্টাডি আদাৰ অৰ্গেনিজমছ অফ আদাৰ লোকেলিটি, ঠিক আছে। তাৰমানে যেতিয়া আমালোকে শ্ৰেণী বিভাজন কৰোঁ, ঠিক আছে, শ্ৰেণী বিভাজন ক'ত হেল্প কৰে, কোনো এটা বেলেগ এটা ঠাইৰ, বেলেগ এটা কাণ্ট্ৰিৰ, ঠিক আছে, বেলেগ এটা দেশৰ অৰ্গেনিজমছক ষ্টাডি কৰাৰ কাৰণেও কি কৰে, ক্লাছিফিকেশ্যন বা শ্ৰেণী বিভাজন এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰে, হেল্প কৰে। যেনেকুৱা অসমত এটা খৰ্গ থকা গড় পোৱা যায়, ঠিক আছে, ওৱান হৰ্ণ ৰাইনচেৰাছ, ঠিক তেনেকুৱা আফ্ৰিকাত টু হৰ্ণ ৰাইনচেৰাছ পোৱা যায়। তো আমালোকে যদি ওৱান হৰ্ণ ৰাইনচেৰাছৰ, ঠিক আছে, এটা খৰ্গ থকা গড়ৰ বিষয়ে যদি আমালোকে ভালকৈ জানো, চাৰিত্ৰিক বৈশিষ্ট্যবোৰ ভালকৈ জানো, তেনেহ'লে আফ্ৰিকাত গৈও আমালোকে সেই পাৰ্টিকুলাৰ গড়টোক, তাৰমানে দুটা খৰ্গ থকা গড়, টু হৰ্ণ ৰাইনচেৰাছক আমালোকে ইজিলি আইডেণ্টিফাই কৰিব পাৰিম। তো এইটো এটা ইম্পৰ্টেণ্ট কথা, ঠিক আছে, ইট হেল্পছ আছ টু ষ্টাডি আদাৰ অৰ্গেনিজমছ অফ আদাৰ লোকেলিটি, ঠিক আছে, এইটো এটা ইম্পৰ্টেণ্ট কথা। চাৰি নম্বৰ যিটো কথা আছে, এটা গ'ল, দুই নম্বৰ গ'ল, তিনি নম্বৰ গ'ল, চাৰি নম্বৰ যিটো কথা আছে, চাৰি নম্বৰটো হৈছে টু ফাইণ্ড চিমিলাৰিটিজ এণ্ড ডিচিমিলাৰিটিজ এমং অৰ্গেনিজমছ। বা বুজি পাইছা তেনেহ'লে কথাটো, চোৱা চাৰি নম্বৰ যিটো পাইছে, টু ফাইণ্ড চিমিলাৰিটিজ এণ্ড ডিচিমিলাৰিটিজ এমং অৰ্গেনিজমছ। চাপ'জ দুটা অৰ্গেনিজমছ আছে, ঠিক আছে, চাপ'জ এটা সিংহ আছে আৰু এটা বাঘ আছে, দুটাৰ মাজত পাৰ্থক্য কি, ডিফাৰেঞ্চটো কি, সেই ডিফাৰেঞ্চৰ বিষয়ে আমালোকে জানিব পাৰোঁ যেতিয়া সেই দুটা অৰ্গেনিজমছৰ কেৰেক্টাৰ্ছ, চাৰিত্ৰিক বৈশিষ্ট্যবোৰ আমালোকে ভালকৈ জানিম, শ্ৰেণী বিভাজন যেতিয়া ভালকৈ কৰিম, তেতিয়া দুটাৰ মাজত কি ডিফাৰেঞ্চ আছে সেইটো আমালোকে ভালকৈ জানিব পাৰিম। তো এইটো এটা ইম্পৰ্টেণ্ট ৰিজন যে আমালোকক ক্লাছিফিকেশ্যনৰ কিয় প্ৰয়োজন হয়, ঠিক আছে। এতিয়া নম্বৰ পাঁচ নম্বৰটো হ'ব ইভলিউশ্যন অফ ভেৰিয়াছ টেক্সা কেন বি নোন, ঠিক আছে, ইভলিউশ্যন অফ ভেৰিয়াছ টেক্সা কেন বি নোন। এইটো হৈছে পাঁচ নম্বৰ কাৰণ বা ৰিজন, কোনটো টেক্সা, ঠিক আছে, কোনটো টেক্সা মানে কি, আল্টিমেটলি কেটেগৰিজ, যেনেকুৱা পেন্থেৰালিঅ এটা সিংহ, পেন্থেৰা টাইগ্ৰিছ কি, এইটো বাঘ, চ' কোনটো উৎপত্তি কেনেকৈ হৈছে, ইভলিউশ্যন কেনেকৈ হৈছে, ঠিক আছে, বিৱৰ্তন কেনেকৈ হৈছে, সেই সকলোবোৰ কথা আমালোকে জানিব পাৰিম
ক্লাসিফিকেশনের সহায়ত, শ্রেণীবিভাজনের সহায়ত আমালোকে কি জানিব পারিম যে কোনটো অর্গানিজমসর কেনেকৈ ইভলিউশন হয়েছে, কেনেকৈ বিবর্তন হয়েছে, সেই সকলোবোৰ কথা আমালোকে ক্লাসিফিকেশনের থ্রুত আমালোকে কি জানিব পারিম। ঠিক আছে, এইটো একটা ইম্পর্টেন্ট পয়েন্ট। ইভলিউশন অফ ভেরিয়াস টেক্সা ক্যান বি নোন। ঠিক আছে, কোনটো টেক্সা কেনেকৈ ইভলভ হয়েছে সেইবোৰ বিষয়ে, কোনটো এনসেস্টার কি সেইবোৰ বিষয়ে আমালোকে জানিব পাৰো থ্রু ক্লাসিফিকেশন। তো এইটো হৈছে ফার্স্ট কোশ্চেনৰ ডিটেইলস আনসাৰ। তোমালোকে যদি এনেকৈ লিখা আনসারটো এক্সামত তেনেহলে ফুল মার্কস পাবা, যদি টু থাকে টু পাবা, থ্রি থাকলে থ্রি পাবা। জেনারেলি এইবোৰ কোশ্চেনসর টু মার্কস থাকে, টু মার্কস পাই যাবা। ঠিক আছে, তেনেহলে এইটো তোমালোকে নোটস কৰি লব পাৰা কপিত। আৰু মই ইয়াত পিডিএফ নোটসটো মই ডেসক্রিপশনত দি দিছোঁ, তোমালোকে তারপর ডাউনলোড কৰি লব পাৰা। চোৱা নেক্সট কোশ্চেন যিটো আছে, নেক্সট নাম্বার টু কোশ্চেনসটো আছে, ওয়াই আর ক্লাসিফিকেশন সিস্টেম চেঞ্জিং এভরি নাও এন্ড দেন। এইটো এন সি আর টি এক্সারসাইজের দুই নম্বর কোশ্চেন্স, ওয়াই আর ক্লাসিফিকেশন সিস্টেম চেঞ্জিং এভরি নাও এন্ড দেন। ক্লাসিফিকেশন বুঝি পাইছা বাবা, কোশ্চেনটো একেবারে সহজ কোশ্চেন্স, একেবারে ইয়ার আনসারটো একেবারে সহজ। ওয়াই আর ক্লাসিফিকেশন সিস্টেম চেঞ্জিং এভরি নাও এন্ড দেন, ইয়ার আনসারটো কেনেকুয়া হব চা। ক্লাসিফিকেশন সিস্টেমটো কিয় চেঞ্জ হয়ে আছে এভরি নাও এন্ড দেন? ঠিক আছে, কেইদিনমান পিছত বা সকলো সময়তে চেঞ্জ হৈ থাকে সিস্টেমটো, ক্লাসিফিকেশন সিস্টেম কিয়, কারণটো কি? চোৱা, ইয়াত নাম্বাৰ ওৱান যিটো কাৰণ আছে, এইটো হৈছে ডেইলি নিউ নিউ স্পিচিজ ডিস্কভাৰ হৈ আছে। ডেইলি নতুন নতুন প্ৰজাতিৰ কি হৈ আছে, ডিস্কভাৰ হৈ আছে। ঠিক আছে, ডেইলি নতুন নতুন প্ৰজাতিৰ উৎপত্তি হৈ আছে। ইয়াৰ কাৰণে নতুন নতুন সিস্টেমৰ আমালোকৰ বা নতুন নতুন টুলছ আৰু টেকনিক্সৰ আমালোকৰ প্ৰয়োজন হয়। সেই পাৰ্টিকুলাৰ স্পিচিজটোক অধ্যয়ন কৰাৰ কাৰণে, সেই পাৰ্টিকুলাৰ প্ৰজাতিটোক অধ্যয়ন কৰাৰ কাৰণে নতুন নতুন টুলছ আৰু টেকনিক্সৰ প্ৰয়োজন হয়, আৰু সেইকাৰণে ক্লাছিফিকেশ্যন চিষ্টেমটো চেঞ্জ কৰিবলগীয়া হয়। নাম্বাৰ টু, নাম্বাৰ ওৱান কাৰণটো কি ক'লোঁ মই, ইয়াৰ আনচাৰটো ভালকৈ মই পিডিএফ ফাইলত দি দিছোঁ। নাম্বাৰ ওৱান যিটো আছে কাৰণটো, এইটো হৈছে নিউ স্পিচিজ, নিউ স্পিচিজ। ঠিক আছে, এইটো হৈছে নিউ স্পিচিজ যিহেতু ডেইলি ডিস্কভাৰ হৈ আছে, ইয়াৰ কাৰণে নতুন ক্লাছিফিকেশ্যন চিষ্টেমৰ প্ৰয়োজন হয়, এইটো এটা ৰিজন। নাম্বাৰ টু, নিউ কেৰেক্টাৰ্ছ, নিউ স্পিচিজৰ লগত নতুন নতুন বৈশিষ্ট্যৰ উৎপত্তি হৈ আছে, নতুন নতুন কেৰেক্টাৰ্ছৰ উৎপত্তি হৈ আছে। ইয়াৰ কাৰণেও নতুন নতুন টেকনিক্স বা নতুন নতুন কিছুমান মেথডলজিজ লাগে সেই পাৰ্টিকুলাৰ কেৰেক্টাৰ্ছবোৰ অধ্যয়ন কৰাৰ কাৰণে। সেই পাৰ্টিকুলাৰ আননন কেৰেক্টাৰ্ছবোৰ যিবোৰ আগতে আননন আছিল, সেইবোৰ ডিস্কভাৰ হোৱাৰ পিছত যেতিয়া বস্তুটো নোন হৈ গ'ল, তেতিয়া নতুন নতুন টেকনিক্স, নতুন নতুন মেথডলজিজৰ প্ৰয়োজন হয় সেই পাৰ্টিকুলাৰ কেৰেক্টাৰিষ্টিক্সবোৰ ষ্টাডি কৰাৰ কাৰণে। ঠিক আছে, এইটো এটা নাম্বাৰ টু, যে ক্লাছিফিকেশ্যন চিষ্টেম কিয় চেঞ্জিং হৈ আছে এভৰি নাও এণ্ড দেন। ইয়াৰ আৰু এটা ৰিজন আছে এই চেঞ্জিং হোৱাৰ, এইটো হৈছে ইভলিউশ্যন। যিহেতু যিমানবোৰ জীৱ আছে, আগতে যিমানবোৰ জীৱ আছিল, ঠিক আছে, সেই জীৱবোৰ কি ইভলিউশ্যন হৈ আছে। ঠিক আছে, টাইমৰ লগত, সময়ৰ লগত কি হৈ আছে, ইভলিউশ্যন হৈছে। আৰু যেতিয়া ইভলিউশ্যন হয়, তেতিয়া নতুন নতুন কেৰেক্টাৰ্ছ বা নতুন নতুন বৈশিষ্ট্য উৎপত্তি হয়, লগতে নতুন নতুন স্পিচিজ বা প্ৰজাতিৰো উৎপত্তি হয়। এইটো এটা ৰিজন হয় কিয় আমালোকক ক্লাছিফিকেশ্যন চিষ্টেম চেঞ্জ কৰিবলগীয়া হয়। ঠিক আছে, নতুন নতুন যেতিয়া প্ৰজাতিৰ উৎপত্তি হয়, নতুন নতুন কেৰেক্টাৰ্ছৰ উৎপত্তি হয় ইভলিউশ্যনৰ থ্ৰুত, বিৱৰ্তনৰ থ্ৰুত, তেতিয়া নতুন নতুন ক্লাছিফিকেশ্যনৰ প্ৰয়োজন হয় সেই পাৰ্টিকুলাৰ কেৰেক্টাৰিষ্টিক্সবোৰ অধ্যয়ন কৰাৰ কাৰণে। ঠিক আছে, সেইকাৰণে নাম্বাৰ থ্ৰী যিটো ৰিজন আছে, এইটো হৈছে ইভলিউশ্যন, ইভলিউশ্যন। তো এনেকৈ এনচাৰটো লিখিলে হ'ল, মই পেটাৰ্ণটো নোটছত দি দিছোঁ অলৰেডি, তোমালোকে ডাউনলোড কৰি ল'বা তাৰ পৰা ডিছক্ৰিপশ্যনৰ পৰা। চোৱা, তিনি নম্বৰ যিটো কোৱেশ্যনছ আছে এন চি আৰ টিত, এইটো আছে, হোৱাট আৰ ডিফাৰেণ্ট ক্ৰাইটেৰিয়া উড ইউ চুজ টু ক্লাছিফাই পিপল ডেট ইউ মিট অফেন। ঠিক আছে, তুমি যেতিয়া এটা নতুন যিবোৰ মানুহক তোমালোকে সকলো সময়তে মিট কৰি থাকা, ঠিক আছে, সেই মানুহবোৰক কি কি কেৰেক্টাৰিষ্টিক্স, কি কি বৈশিষ্ট্যৰ ওপৰত ডিপেণ্ড কৰি তোমালোকে ক্লাছিফাই কৰা বা শ্ৰেণী বিভাজন কৰা। ঠিক আছে, এইটো হৈছে কোৱেশ্যনছটো। তো আমালোকে সকলোৱে জানো, আমালোকে ডেইলি কোন কোন মানুহক মিট কৰোঁ, অফেনলি যিবোৰ মানুহক আমালোকে দেখা কৰোঁ, মিট কৰোঁ। ঠিক আছে, এই সকলোবোৰ কথা। তো ইয়াৰ এনচাৰটো যিটো হ'ব, এনচাৰটো হ'ব নাম্বাৰ ওৱান, যিটো আমালোকে শ্ৰেণী বিভাজন কৰি ইয়াতে ক্লাছিফিকেশ্যন কৰোঁ, যিবোৰ মানুহক আমালোকে সকলো সময়তে মিট কৰি থাকোঁ ডেইলি অফেনলি, এটা হৈছে ফেমিলি মেম্বাৰ্ছ,
ফ্যামিলি মেম্বার্সৰ বেসিছত আমালোকে মিট কৰি থাকোঁ। সাপোজ ব্ৰাদাৰ সিষ্টাৰ ঠিক আছে, ভাইটি, তাৰপিছত ভণ্টি ঠিক আছে, তাৰপিছত দেউতা মা, এইবোৰ কি ফ্যামিলি মেম্বার্স। তো ফ্যামিলি মেম্বার্স এটা ইম্পর্টেন্ট ক্লাসিফিকেশন, যে আমালোকে কও এইটো মোৰ ফ্যামিলি মেম্বার্স হয় ঠিক আছে, এজন মোৰ দেউতা হয় ঠিক আছে, এনেকৈ আমালোকে শ্রেণী বিভাজন কৰোঁ। নাম্বার টু রিলেটিভস, আত্মীয় রিলেটিভস ঠিক আছে, রিলেটিভস এটা আমালোকে ডেজিগনেশন কৰোঁ, এটা নাম দিওঁ। নাম্বার থ্রি যেটো হব এইটো হব ফ্রেন্ডস, ফ্রেন্ডস স্কুল ফ্রেন্ডস হব পারে, স্কুল ফ্রেন্ডস অর স্কুলমেটস, স্কুলমেটস ঠিক আছে, তারপর কলেজ মেটস হব পারে, কলেজ মেটস হব পারে, কলেজ মেটস, এইবর হয়েছে ফ্রেন্ডসর ভিতর পড়ে, ফ্রেন্ডসর ক্যাটেগরিত পড়ে। এইটো এটা তিন নম্বর ফিচার্স যার বেসিসত আমালোকে ক্লাসিফাই করো ঠিক আছে। চারি নম্বর যেটা হব, চারি নম্বর ফিচার্স, চারি নম্বর ফিচার্সটা হব অ্যাডাল্টস, তারপর সিনিয়র্স, জুনিয়র্স ঠিক আছে, সেইবর বেসিসত আমালোকে শ্রেণী বিভাজন করো ঠিক আছে। অ্যাডাল্টস, সিনিয়র্স, জুনিয়র্স ঠিক আছে, সাপোজ সেইজন মানুহ মোৰ ডাঙৰ হয় ঠিক আছে, সৰু, তাৰপিছত একে বয়সৰ, ছেম এজ, ছেম এজ, এই সকলোবোৰ এটা ক্লাছিফিকেশ্যন বা শ্ৰেণী বিভাজনৰ কিছুমান ক্ৰাইটেৰিয়া। এইবোৰ পিছত আমালোকে যিবোৰ মানুহক সকলো সময়তে আমালোকে দেখা পাওঁ, মিট কৰোঁ, সেইবোৰক এই নামেৰে আমালোকে নামাকৰণ কৰোঁ, এইবোৰ টাৰ্মছ বা এইবোৰ ক্ৰাইটেৰিয়াৰ পিছত আমালোকে নামাকৰণ কৰোঁ ঠিক আছে। এইটো এটা ইম্পৰ্টেণ্ট কথা। পাঁচ নম্বৰ যিটো হ'ব এইটো হৈছে হাইট, হাইট বেছত আমালোকে কি কৰোঁ, কম্পেয়াৰ কৰোঁ, কেতিয়াবা কেতিয়াবা চাবা আমালোকে কি কওঁ, সি সিমতকৈ ওখ বা সিমতকৈ সৰু ঠিক আছে, চাপৰ, তো এইটো হাইট হয়, হাইট এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰে ক্লাছিফিকেশ্যনত। তাৰপিছত ছেক্স ঠিক আছে, মেল নে ফিমেল ঠিক আছে, পুৰুষ নে মহিলা, তো এইটো এটা ইম্পৰ্টেণ্ট ক্ৰাইটেৰিয়া যাৰ বেচিছত আমালোকে ক্লাছিফিকেশ্যন কৰোঁ, শ্ৰেণী বিভাজন কৰোঁ মানুহক। তো এইবোৰ হৈছে ক্ৰাইটেৰিয়াবোৰ ঠিক আছে, এইবোৰ ডিটেইলছত মই অলৰেডি লিখি দিছোঁ নোটছত, তোমালোকে ডাউনলোড কৰি ল'বা। চ' নেক্সট কুৱেশ্যন যিটো আছে, চাৰি নম্বৰ কুৱেশ্যনছ, ইয়াতে কি দিয়া আছে, হোৱাট ডু ইউ লাৰ্ণ ফ্ৰম আইডেণ্টিফিকেশ্যন অফ ইণ্ডিভিজুৱেলছ এণ্ড পপুলেশ্যনছ। পপ তাৰমানে ইন শ্বৰ্ট আমালোকে এইটো বুজিব পাৰি ইয়াৰ পৰা, ইণ্ডিভিজুৱেল আৰু পপুলেশ্যন বুলিলে আমালোকে কি বুজোঁ ঠিক আছে। প্ৰথমে আমালোকে ইণ্ডিভিজুৱেলছৰ কনচেপ্টটো ক্লিয়াৰ কৰি ল'ম। ইণ্ডিভিজুৱেল চোৱা, যেনেকুৱা মই এটা ইণ্ডিভিজুৱেলছ, তেনেকুৱা মোৰ নিচিনা বেলেগ মানুহ ইণ্ডিভিজুৱেলছ হ'ব। এটা বাঘ আছে, বাঘ এটা ইণ্ডিভিজুৱেলছ ঠিক আছে, সেই বাঘৰ নিচিনা বেলেগ বাঘ যিবোৰ আছে, আদাৰ বাঘ, আদাৰ টাইগাৰ, সেইবোৰো কি এটাকৈ আমালোকে ইণ্ডিভিজুৱেলছ ধৰি ল'ব পাৰোঁ। তো প্ৰত্যেকটো ইণ্ডিভিজুৱেলছ কিছুমান স্পেচিফিক কেৰেক্টাৰ থাকে, স্পেচিফিক বৈশিষ্ট্য থাকে, যিবোৰ বৈশিষ্ট্যৰ আদাৰ ইণ্ডিভিজুৱেলছত পোৱা নাযায়। যেনেকুৱা মোৰ কিছুমান কম্বিনেশ্যন অফ কেৰেক্টাৰ্ছ আছে ঠিক আছে, কিছুমান বৈশিষ্ট্য আছে, সেইবোৰ বৈশিষ্ট্য আদাৰ মানুহত নাপাব পাৰি আমালোকে ঠিক আছে। মানে সবৰে কাৰণে বৈশিষ্ট্যবোৰ বেলেগ বেলেগ হয়, কম্বিনেশ্যন অফ কেৰেক্টাৰ্ছবোৰ বেলেগ বেলেগ হয়, সেইকাৰণে ইণ্ডিভিজুৱেলছ আমালোকে কি বুলি ক'ব পাৰোঁ, ইণ্ডিভিজুৱেলছ, ইণ্ডিভিজুৱেলছ, ইণ্ডিভিজুৱেলছ মানে কি, ইণ্ডিভিজুৱেলছ মানে হৈছে হেভিং, হেভিং কম্বিনেশ্যন, কম্বিনেশ্যন অফ স্পেচিফিক কেৰেক্টাৰ্ছ, হেভিং কম্বিনেশ্যন অফ স্পেচিফিক কেৰেক্টাৰ্ছ, কেৰেক্টাৰ্ছ দেট are absent, that are absent or not present, that are absent in other individuals, other individuals. কথাটো বুজি পাইছা বাবা? তেনেহ'লে কি হ'ব, ইণ্ডিভিজুৱেলছ মানে কি, হেভিং কম্বিনেশ্যন অফ স্পেচিফিক কেৰেক্টাৰ্ছ দেট আৰ এবচেণ্ট ইন আদাৰ ইণ্ডিভিজুৱেলছ। বুজি পাইছা বাবা? তাৰমানে কি, ইণ্ডিভিজুৱেলছ মানে কি, ইণ্ডিভিজুৱেলছত কিছুমান ক্যারেক্টার্স, কিছুমান বৈশিষ্ট্যর, কিছুমান স্পেসিফিক বৈশিষ্ট্যর কম্বিনেশন থাকে, ক্যারেক্টার্স থাকে যাবর আদার ইন্ডিভিজুয়ালস পাওয়া না যায়। অ্যাজ ফর এক্সাম্পল মত কিছুমান ক্যারেক্টার্স আছে ঠিক আছে, মোর নিচিনা
বেলেগ যিবোৰ মানুহ আছে ঠিক আছে বেলেগ মানুহত আমালোকে ডিফাৰেণ্ট কেৰেক্টাৰ্ছ পাম ঠিক আছে প্ৰত্যেকটো ইণ্ডিভিজুৱেলছত আমালোকে ডিফাৰেণ্ট ডিফাৰেণ্ট কেৰেক্টাৰ্ছ পাওঁ ঠিক আছে স্পেচিফিক কেৰেক্টাৰ্ছ পাওঁ যিবোৰ নিমিলে এটাৰ লগত আনটো নিমিলে এইটো হৈছে ইণ্ডিভিজুৱেল এটা তাৰপিছত পপুলেশ্যন কি চোৱা পপুলেশ্যন হৈছে মেম্বাৰ্ছ হেভিং কমন কেৰেক্টাৰ্ছ এণ্ড আৰ ৰিপ্ৰডাক্টিভলি আইচলেটেড ফ্ৰম আদাৰ পপুলেশ্যন এইটো এটা হৈছে পপুলেশ্যনছৰ ডেফিনেশ্যন মেম্বাৰ্ছ হেভিং কমন কেৰেক্টাৰ্ছ পপুলেশ্যনছৰ যিমানবোৰ মেম্বাৰ্ছ আছে চাপ'জ এটা পপুলেশ্যনছ আছে ইয়াতে মই এনে আঁকি দেখাই আছোঁ চাপ'জ এইটো এটা এৰিয়া আছে ঠিক আছে এইটো এটা এৰিয়া আছে দুটা এৰিয়া তো ইয়াতে চাপ'জ কিছুমান মেম্বাৰ আছে এইবোৰ মেম্বাৰ ঠিক আছে এই সকলোবোৰ মেম্বাৰ মিলি এটা পপুলেশ্যনছৰ ইয়াতে গঠন হৈছে ঠিক আছে ছিমিলাৰলি এইটো এৰিয়াত যিবোৰ মেম্বাৰ আছে সেই মেম্বাৰবোৰৰ কেৰেক্টাৰ একেবাৰে বেলেগ চোৱা ইয়াতে ৰেড ইয়াতে ব্লেক সেই মেম্বাৰবোৰ দেখাত একেবাৰে নিমিলে ব্লেকৰ লগত তাৰমানে ৰেডবোৰৰ কেৰেক্টাৰ্ছ ব্লেক ব্লেকবোৰৰ কেৰেক্টাৰ্ছ ব্লেক ঠিক আছে এইটো এটা পপুলেশ্যন ৰেড মেম্বাৰবোৰ মিলি এটা পপুলেশ্যনছ ফৰ্ম কৰে গঠন কৰে ব্লেক যিমানবোৰ মেম্বাৰ আছে সেইবোৰ মিলি এটা পপুলেশ্যন গঠন কৰে ফৰ্ম কৰে ঠিক আছে এইটো এটা পপুলেশ্যনৰ ডেফিনেশ্যন মেম্বাৰ্ছ হেভিং কমন কেৰেক্টাৰ্ছ চবৰ কেৰেক্টাৰ্ছ ছেম চব মানে কালাৰ কি হ'ব ৰেড হ'ব ঠিক আছে ছেম কেৰেক্টাৰ্ছ এণ্ড আৰ ৰিপ্ৰডাক্টিভলি আইচলেটেড এইটো এটা ইম্পৰ্টেণ্ট টাৰ্ম ৰিপ্ৰডাক্টিভলি আইচলেটেড ফ্ৰম আদাৰ পপুলেশ্যনছ চাপ'জ এইটো এটা পপুলেশ্যনছ আছে পপুলেশ্যন এ মই নাম দিলোঁ এইটো এটা আছে বি ঠিক আছে পপুলেশ্যন এ পপুলেশ্যন বিৰ পৰা ৰিপ্ৰডাক্টিভলি আইচলেটেড হৈ থাকে ঠিক আছে মেম্বাৰ্ছ অফ পপুলেশ্যন এ উইল বি ৰিপ্ৰডাক্টিভলি আইচলেটেড ফ্ৰম মেম্বাৰ্ছ অফ পপুলেশ্যন বি ঠিক আছে তাৰমানে পপুলেশ্যন এৰ যিমানবোৰ মেম্বাৰ্ছ আছে পপুলেশ্যন বিৰ মেম্বাৰ্ছৰ লগত ৰিপ্ৰডাকশ্যন কৰিব নোৱাৰে ঠিক আছে প্ৰজনন কৰিব নোৱাৰে তো সেইকাৰণে এৰ মেম্বাৰবোৰ বিৰ মেম্বাৰতকৈ বেলেগ হয় সেইকাৰণে ৰিপ্ৰডাকশ্যন কৰিব নোৱাৰে সেইকাৰণে ছেপাৰেট হৈ থাকে ৰিপ্ৰডাক্টিভলি আইচলেটেড হৈ থাকে ৰিপ্ৰডাকশ্যন নকৰে তো এইটো এটা পপুলেশ্যনৰ ডেফিনেশ্যন হয় আৰু পপুলেশ্যন সকলো সময়তে ছেইম স্পিচিজ হ'ব ঠিক আছে একে স্পিচিজ চাপ'জ এৰ যিমানবোৰ মেম্বাৰ আছে সকলোবোৰ ছেইম স্পিচিজৰ হয় বিৰ মেম্বাৰবোৰ ছেইম স্পিচিজৰ হ'ব ব্লেক তাৰমানে এইটো স্পিচিজ বেলেগ বিৰ যিমানবোৰ মেম্বাৰ আছে সেইবোৰ ব্লেক স্পিচিজৰ হয় হ'ব ঠিক আছে এইটো এটা ইম্পৰ্টেণ্ট ডেফিনেশ্যন অফ পপুলেশ্যন বুজি পাইছা বাবা চোৱা নেক্সট এটা কুৱেশ্যনছ আছে নেক্সট কুৱেশ্যনটো তোমালোকে ইয়াত দেখিবলৈ পাই আছা নেক্সট কুৱেশ্যনটোত কি দিয়া আছে যে ইয়াতে দুটা চাইণ্টিফিক নেম দিয়া আছে ঠিক আছে মেংগিফেৰা ইণ্ডিকা এইটো কি আমৰ চাইণ্টিফিক নেম দুটা দি আছে কোনটো কাৰেক্ট ঠিক আছে কোনটোৰ লিখাটো কাৰেক্টলি লিখিছে ঠিক আছে দুটা অপশ্যন দি আছে যিকোনো এটা অপশ্যনছ হ'ব কাৰেক্ট তো আমালোকে অলৰেডি ইয়াৰ আগৰ যিমানবোৰ পাৰ্ট আছে পাৰ্ট টুত আই থিংক আমালোকে ডিছকাছ কৰিছিলোঁ যে চাইণ্টিফিক নেম কেনেকৈ দিয়া হয় ঠিক আছে হাউ চাইণ্টিফিক নেম কেন বি গিভেন তাতে আমালোকে কি পঢ়িছিলোঁ বাইনমিয়েল সিস্টেম অফ নোমেনক্লেচাৰ বাইনমিয়েল সিস্টেম অফ নোমেনক্লেচাৰ অনুযায়ী কি হয় চোৱা বাইনমিয়েল সিস্টেম অফ নোমেনক্লেচাৰত দুটা নেম থাকে এটা হৈছে জেনেৰিক নেম মেংগিফেৰাটো হৈছে জেনেৰিক নেম আৰু এইটো হৈছে স্পেচিফিক নেম অৰ স্পিচিজ নেম ইণ্ডিকা আৰু দুটাই আণ্ডাৰলাইন কৰিব লাগে ছেপাৰেটলি ঠিক আছে এনেকৈ চাইণ্টিফিক নেম লিখিব লাগে তো বাইনমিয়েল ছিষ্টেম অফ নোমেনক্লেচাৰ অনুযায়ী কি হ'ব জেনেৰিক নেমৰ এইটো হৈছে জেনেৰিক নেমৰ প্ৰথম যিটো লেটাৰ হ'ব তাৰমানে এম এইটো সকলো সময়তে কেপিটেল লেটাৰত হয় কি লেটাৰ কেপিটেল লেটাৰ আৰু এইটো হৈছে স্পেচিফিক নেম এইটো কি স্পেচিফিক নেম
স্পেসিফিক নেম, স্পেসিফিক নেমৰ প্ৰথম যিটো লেটাৰ আছে এইটো কি অলৱেজ স্মল হ'ব, স্মল লেটাৰ। তেনেহ'লে তোমালোকে উত্তৰটো পাই গৈছা আশা কৰোঁ, স্মল লেটাৰ। চোৱা ইয়াতে তেনেহ'লে কোনটো এনচাৰ হ'ব, ইয়াতে ছেকেণ্ড নাম্বাৰটো, ছেকেণ্ডটো, ঠিক আছে। ছেকেণ্ডটোত কি দিয়া আছে, মেংগিফেৰা ইণ্ডিকা, আইটো স্মল লেটাৰত দিয়া আছে, সেইকাৰণে ছেকেণ্ড নাম্বাৰটো, ছেকেণ্ডটো আনচাৰ হ'ব, কাৰেক্ট আনচাৰ, ঠিক আছে। বাবা বুজি পাইছা? কুৱেশ্যনটো কি দিয়া আছে, ছিক্স নাম্বাৰ কুৱেশ্যনটো, ডিফাইন টেক্সন গিভ চাম এক্সাম্পল অফ টেক্সা এট ডিফাৰেণ্ট হায়াৰাৰ্কিয়েল লেভেলছ। তেনেহ'লে ইয়াৰ আনচাৰটো কি হ'ব, টেক্সন বুলিলে কি বুজা, এইটো মই অলৰেডি ডিছকাছ কৰিছিলোঁ, কিমান নম্বৰ পাৰ্টত ডিছকাছ কৰিছিলোঁ তোমালোকে কমেণ্টত জনাই দিবা। চোৱা টেক্সন মানে কি হয়, টেক্সনমিক ক্লাছিফিকেশ্যন যেতিয়া কৰা হয়, কিংডম, তাৰপিছত ফাইলাম, তাৰপিছত ক্লাছ, তাৰপিছত কি হ'ব অৰ্ডাৰ হ'ব, তাৰপিছত ফেমিলি, জেনাছ, স্পিচিজ, এই সকলোবোৰক কি কোৱা হয়, টেক্সন বুলি কোৱা হয়। এইবোৰ হৈছে কেটেগৰী আৰু ইয়াক চাইণ্টিফিকেলি কি কোৱা হয়, টেক্সন বুলি কোৱা হয়। আৰু এই গোটেইটোক কি কোৱা হ'ব, টেক্সনমিক হায়াৰাৰ্কি। এনেকৈ লিখিব লাগে টেক্সনমিক হায়াৰাৰ্কি, চাপোজ প্ৰথমে লিখিলোঁ কিংডম, তাৰপিছত দ্বিতীয়তে লিখিলোঁ ফাইলাম, তৃতীয়তে কি হ'ব ক্লাছ, তাৰপিছত অৰ্ডাৰ, তাৰপিছত ফেমিলি, জেনাছ, স্পিচিজ, এই সকলোবোৰ কি, এই সকলোবোৰ প্ৰত্যেকটোকে কি কোৱা হয়, টেক্সন। কিংডম এটা টেক্সন, ফাইলাম টেক্সন, ক্লাছ টেক্সন, এই সকলোবোৰ কি হয়, টেক্সন। আৰু এই ক্ৰমত যিটো ক্ৰমত সজোৱা হয়, যিটো ছিকুৱেঞ্চত সজোৱা হয়, ইয়াক কি কোৱা হয়, টেক্সনমিক হায়াৰাৰ্কি, কি কোৱা হ'ব, টেক্সনমিক, টেক্সনমিক হায়াৰাৰ্কি। কি কোৱা হ'ব ইয়াক, টেক্সনমিক হায়াৰাৰ্কি, এই ছিকুৱেঞ্চ বা ক্ৰমক। ক্লিয়াৰ বাবা বুজি পাইছা কথাটো? চোৱা এতিয়া কুৱেশ্যনছটোত কি দিয়া আছে, যে এই টেক্সনমিক হায়াৰাৰ্কিত ডিফাৰেণ্ট লেভেলছত কেনেকৈ আমালোকে সজাম, কেনেকৈ আমালোকে এৰেঞ্জ কৰিম এইটো। তো এৰেঞ্জ কৰাৰ নিয়মটো কি, ফাৰ্ষ্ট আমালোকৰ কৰপৰা ষ্টাৰ্ট হ'ব একেবাৰে লোৱাৰ লেভেলত, স্পিচিজ, স্পিচিজ হৈছে একেবাৰে লোৱাৰ টেক্সা, ইয়াৰ পৰা ষ্টাৰ্ট হ'ব। তাৰপিছত আহিব জেনাছ, ফেমিলি, অৰ্ডাৰ, ক্লাছ, ফাইলাম, কিংডম, এইটো আমালোকে এনেকৈ লিখিব পাৰোঁ, ফাৰ্ষ্ট কৰ পৰা ষ্টাৰ্ট হ'ব স্পিচিজৰ পৰা, তাৰপিছত আনচাৰটো এনেকৈ লিখিব পাৰিম, তাৰপিছত হ'ব জেনাছ, তাৰপিছত হ'ব ফেমিলি, তাৰপিছত অৰ্ডাৰ, ক্লাছ, তাৰপিছত কি হ'ব ফাইলাম হ'ব, ইয়াতে লিখোঁ ফাইলাম, আৰু একেবাৰে ওপৰত কি থাকিব, কিংডম, ঠিক আছে। এইটো এচেণ্ডিং অৰ্ডাৰত হ'ব, হয় এচেণ্ডিং, তলৰ পৰা ওপৰলৈকে, ঠিক আছে। স্পিচিজৰ পৰা ষ্টাৰ্ট হ'ব, কিংডমত গৈ শেষ হ'ব, ঠিক আছে, তলৰ পৰা ওপৰত, এইটো ইয়াক কি কোৱা হয়, এচেণ্ডিং অৰ্ডাৰত। তেনেহ'লে ফাৰ্ষ্ট স্পিচিজ, জেনাছ, ফেমিলি, অৰ্ডাৰ, ক্লাছ, ফাইলাম, কিংডম, এনেকৈ টেক্স ডিফাৰেণ্ট হায়াৰাৰ্কিয়েল লেভেলছত টেক্সনবোৰক কি কৰা হয়, সজোৱা হয়। ক্লিয়াৰ বাৰু বুজি পাইছা? চব তেনেহ'লে নেক্সট কুৱেশ্যনটো কি আছে, কুৱেশ্যন নাম্বাৰ আমালোকৰ ছেভেন, ছেভেন নাম্বাৰ কুৱেশ্যনছটো কি দিয়া আছে, চোৱা ইয়াতে দিয়া আছে, কেন ইউ আইডেণ্টিফাই দ্য কাৰেক্ট ছিকুৱেঞ্চ অফ টেক্সনমিকেল কেটেগৰিজ, কেন ইউ আইডেণ্টিফাই দ্য কাৰেক্ট ছিকুৱেঞ্চ অফ টেক্সনমিকেল কেটেগৰিজ, এইটো হৈছে ছেভেন নাম্বাৰ কুৱেশ্যনছ। ইয়াতে তিনিটা ছিকুৱেঞ্চ দিয়া আছে, কুৱেশ্যনছত তিনিটা ছিকুৱেঞ্চ দিয়া আছে, এই তিনিটাৰ ভিতৰত কোনটো কাৰেক্ট হ'ব, চোৱা যেতিয়া আমালোকে ইয়াৰ এনচাৰটো ইয়াতে আছে, চোৱা যেতিয়া আমালোকে টেক্সনবোৰ সজাওঁ, এৰেঞ্জ কৰোঁ টেক্সনমিকেল হায়াৰাৰ্কিত, তেতিয়া কিংডম, ফাইলাম, ক্লাছ, অৰ্ডাৰ, ফেমিলি, জেনাছ, স্পিচিজ, আৰু স্পিচিজৰ পৰা একেবাৰে ওপৰলৈ যাব এচেণ্ডিং অৰ্ডাৰত, এনেকৈ আমালোকে এৰেঞ্জ কৰোঁ, ঠিক আছে, সজাওঁ। তো ইয়াতে কি হয়, চোৱা ইয়াতে কি দিছে, কোনটো ছিকুৱেঞ্চ কাৰেক্ট, তেনেহ'লে একেবাৰে সহজে ইয়াতে আমালোকে এনচাৰটো দিব পাৰোঁ, কোনটো হ'ব, তেনেহ'লে এ আৰু চি, এ আৰু চি ছিকুৱেঞ্চটো কাৰেক্ট ছিকুৱেঞ্চত আছে। কিয় কাৰেক্ট ছিকুৱেঞ্চত আছে, তোমালোকে চাই লোৱা বস্তুটো, ইয়াতে লিখোঁ আমালোকে, এত কি দিয়া আছে, স্পিচিজ, তাৰপিছত অৰ্ডাৰ, এইটো কাৰেক্ট হ'ব, স্পিচিজৰ পিছত অৰ্ডাৰ আহিব, অৰ্ডাৰৰ পিছত ফাইলাম, ফাইলাম, তাৰপিছত কিংডম,
ঠিক আছে, একেবারে এটু কারেক্ট সিকুয়েন্সত আছে। ঠিক আছে, আমালোকে যেতিয়া ট্যাক্সন বোর্ড চাও ক্যাটেগরিসত স্পিসিসের পরে স্টার্ট করি, তারপর সি টু আছে কারেক্ট সিকুয়েন্সত। সি টু কি হবে? স্পিসিস, জেনাস, অর্ডার, তারপর কি হবা? ফাইলাম। স্পিসিস, জেনাস, অর্ডার আর ফাইলাম, তেনহলে সি টুও কারেক্ট আনসার হব। কেনেকৈ কারেক্ট হব আনসার সি? যেহেতু স্পিসিস প্রথমতে আছে, বি টু একেবারে ইনকারেক্ট। কিয়? কারণ জেনাসটো প্রথমতে আছে। আর আমালোকে জানো যে ট্যাক্সনমিক হায়ারার্কিত এসেন্ডিং অর্ডারত যেতিয়া হজোয়া হয়, অ্যারেঞ্জ করা হয়, তেতিয়া কর্পোরা স্টার্ট করো আমালোকে একেবারে লোয়ার লেভেলের পর লোয়ার লেভেল টু কি স্পিসিস। তেনহলে এ আর সি অপশনটো কারেক্ট আনসার। তারপর নেক্সট কোশ্চিনটো চা দিয়া আছে। কি দিয়া আছে নেক্সট কোশ্চিনটো? নেক্সট কোশ্চিনটো দিয়া আছে ট্রাই টু কালেক্ট অল কারেন্টলি অ্যাকসেপ্টেড মিনিংস অফ দ্য ওয়ার্ড স্পিসিস। এইটো না লাগে, যেহেতু এইটো একটা প্র্যাকটিক্যাল বেসড কোশ্চেন হয়, এইটো প্রয়োজন নাই। নেক্সট নাম্বার নাইন, নাম্বার নাইনটো কি দিয়া আছে? ডিফাইন এন্ড আন্ডারস্ট্যান্ড দ্য ফলোয়িং টার্মস। ঠিক আছে, নাম্বার নাইনটো কি দিয়া আছে? ডিফাইন এন্ড আন্ডারস্ট্যান্ড দ্য ফলোয়িং টার্মস। ইয়ার আনসারটো প্রত্যেকটো টার্মসর বিষয়ে এক্সপ্লেইন মই অলরেডি করেছো। ঠিক আছে, পিডিএফত দিয়া আছে, তোমালোকে তারপর পড়লে একেবারে বুঝি পাবা। ঠিক আছে, আর ইয়ার বিষয়ে মই অলরেডি বুঝাই দিছিল পার্ট থ্রিত। ঠিক আছে, নেক্সট কোশ্চিনটো আছে হাউ ইজ এ কি হেল্পফুল ইন আইডেন্টিফিকেশন এন্ড ক্লাসিফিকেশন অফ এন অর্গানিজিমস। কির বিষয়ে মই অলরেডি তোমালোকক পার্ট থ্রিত কৈছিলো, কি বস্তুটো কি একচুয়ালি কি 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 চোৱা বা ট্যাক্সনমি কি বলেও কব পারো আমাকে কি হয়েছে। এটা ট্যাক্সনমিক এইডস অর ট্যাক্সনমিক্যাল এইডস, যিবর কি ট্যাক্সনমিক্যাল এইডস মানে কি যিবর টুলস বা টেকনিক্স ক্লাসিফিকেশন বা শ্রেণী বিভাজনত হেল্প করে। ঠিক আছে, সেইবর কি কোয়া হয়? ট্যাক্সনমিক্যাল এইডস বলে কোয়া হয়। তো ট্যাক্সনমিক্যাল এইডস কি হব, কি হয়েছে এটা ইম্পর্টেন্ট ট্যাক্সনমিক্যাল এইডস? কিত জেনারেলি দুই এজর ক্যারেক্টার থাকে। ঠিক আছে, এজর ক্যারেক্টার থাকে যাক কি কোয়া হয় কাপলেট বলে কোয়া হয়। মই অলরেডি এক্সপ্লেইন করেছিল ক্যারেক্টারটো কি হব, যেনেকুয়া ইয়াতে বুঝলে কম পাবা। সাপোজ মই ইয়াক এক্সপ্লেইন করেছিল মই ইয়াক পার্ট থ্রিত, উইংস, উইংস আর প্রেজেন্ট। সাপোজ এইটো এটা ক্যারেক্টার, আর এটা ক্যারেক্টার আছে উইংস, উইংস আর অ্যাবসেন্ট। এইটো এটা ক্যারেক্টার হয় অ্যাবসেন্ট। তেনেহলে সাপোজ এইটো ওয়ান এ হব, এইটো সাপোজ ওয়ান বি হব। ঠিক আছে, এই দুটা ক্যারেক্টার একেলগে কি কোয়া হয়? কাপলেট বলে কোয়া হয়, কাপলেট। ঠিক আছে, কিবোর্ড এনেকৈ ক্যারেক্টার্সবর অ্যারেঞ্জ করা থাকে। ঠিক আছে, এজর ক্যারেক্টার থাকে এটা কি? ঠিক আছে, কাপলেট বলে কোয়া হয়। এই দুটা ক্যারেক্টার্সবর যে কোনো এটা সিলেকশন করব লাগবে কোনো একটা জীবক আইডেন্টিফাই করতে, কোনো একটা জীবক যেতিয়া আমালোকে শ্রেণী বিভাজন করিম এই দুটার পর এটা সিলেকশন করব লাগিব। উইংস যদি প্রেজেন্ট থাকে তেনহলে ওয়ান এ সিলেকশন করি, উইংস যদি অ্যাবসেন্ট থাকে তেনহলে ওয়ান বি। এটা সিলেকশন করলে এটা অটোমেটিক্যালি কি হয়ে যাব? রিজেক্ট হয়ে যাব। তো এনেকৈ কিবোর্ড কি করে ট্যাক্সনমিক্যাল ক্লাসিফিকেশনত বা শ্রেণী বিভাজনত হেল্প করে। ঠিক আছে, সাপোজ এটা পড়ু আছে, পড়ুয়া যদি উইংস প্রেজেন্ট থাকে তাহলে প্রেজেন্ট লিখিম, ওয়ান এ সিলেকশন করিম, যদি অ্যাবসেন্ট থাকে তাহলে অ্যাবসেন্ট লিখিম, ওয়ান বি সিলেকশন করিম। এটা হচ্ছে কির পড়া ক্যারেক্টার সিলেকশন করার একটা নিয়ম, এটা প্রসেস। ঠিক আছে, তো কি এটা ইম্পর্টেন্ট টুলস বা ইম্পর্টেন্ট এইডস? ঠিক আছে, ট্যাক্সনমিক্যাল এইডস বলে কোয়া হয় যেটো ক্লাসিফিকেশন বা শ্রেণী বিভাজনত হেল্প করে। তো এইবর হচ্ছে এন সি আর টির এক্সারসাইজের যিমানবর কোশ্চেন্স আসলে এই সকলবর কোশ্চেন্স মই ডিসকাস করিলো। ইম্পর্টেন্ট কোশ্চেন্স হয় এই সকলবর, তোমালোকে যদি পড়া তোমালোকর কনসেপ্টটো ক্লিয়ার হব আর তোমালোকর সুবিধা হবে এক্সামত অ্যানসারবর লিখতে কেনেকৈ লিখিব লাগে কোনটো অ্যানসার। ঠিক আছে, এইবর কথাবর ক্লিয়ার হয়ে যাব। তো প্রিভিয়াস ইয়ার্স কোশ্চেন্স পি ওয়াই কিউস, প্রিভিয়াস ইয়ার্স কোশ্চেন্সত আমালোকে মই যিমানখিনি দেখিছিলোঁ 2015 পৰা 2018 এটাই কোশ্চেন্স আহিছে এই চেপ্টাৰৰ পৰা, অনলি ওয়ান কোশ্চেন্স আহিছে। কোশ্চেন্সটো হৈছে হাৰ্বেৰিয়াৰ ইম্পৰ্টেঞ্চটো কি? হাৰ্বেৰিয়া মই অলৰেডি পঢ়াইছিলোঁ পাৰ্ট থ্ৰীত, তোমালোকে যদি চোৱা নাই তেনেহ'লে ডিস্ক্ৰিপশ্যনত লিংক দিয়া আছে, তোমালোকে চাই ল'ব পাৰা তাৰ পৰা। হাৰ্বেৰিয়াম কি? চ' হাৰ্বেৰিয়াম এটা ষ্ট'ৰ হাউচ য'ত কিছুমান শ্বীটছ
ঠিক আছে, কিছুমান শীটস যাক হার্বেরিয়াম শীটস বুলি কয়, শীটসবোৰ ষ্টোৰ কৰি ৰখা হয়। আৰু এই প্ৰত্যেকটো শীটছত প্লেণ্টবোৰ ড্ৰাই ফৰ্মত, ঠিক আছে, শুকান ফৰ্মত সংৰক্ষিত কৰি ৰখা হয়, প্ৰিজাৰ্ভ কৰি ৰখা হয় তাতে, ঠিক আছে। সেই শীটছবোৰ চাই আমালোকে প্লেণ্ট এটাক, উদ্ভিদ এটাক সহজে ক্লাছিফিকেশ্যন বা আইডেণ্টিফিকেশ্যন কৰিব পাৰোঁ, ঠিক আছে। শ্ৰেণীবিভাজন বা আইডেণ্টিফিকেশ্যন আমি সহজে এই শীটছবোৰ চাই কৰিব পাৰোঁ। ইয়াক কোৱা হয় হার্বেরিয়াম। তেনে হার্বেরিয়ামৰ ইম্পৰ্টেঞ্চ কি? এটা ইম্পৰ্টেঞ্চ হৈছে এটা প্লেণ্ট বা এটা উদ্ভিদক ক্লাছিফিকেশ্যন কৰাত হার্বেরিয়ামবোৰ সহায় কৰে, এটা এটা ইম্পৰ্টেঞ্চ। তাৰপিছত আৰু এটা ইম্পৰ্টেঞ্চ আছে হার্বেরিয়ামৰ, কোনো এটা বেলেগ ঠাইৰ উদ্ভিদক ষ্টাডি কৰোঁতে কি কৰে, হার্বেরিয়ামবোৰ সহায় কৰে, ঠিক আছে। হার্বেরিয়াম শীটছবোৰ হেল্প কৰে। মেডিচিনেল প্লেণ্টছ কোনবোৰ হয়, ঠিক আছে, ইকনমিকেলি ইম্পৰ্টেঞ্চ প্লেণ্টছ কোনবোৰ হয়, সেইবোৰৰ বিষয়ে, সেইবোৰক আইডেণ্টিফাই কৰোঁতে কি কৰে, হার্বেরিয়াম শীটছবোৰ এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰে, হার্বেরিয়া এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰে। তো এইবোৰ হৈছে হার্বেরিয়ামৰ কিছুমান ইম্পৰ্টেণ্টছ, ঠিক আছে। ইয়াতে টু মাৰ্কছ দিয়া আছিলে, তো একেবাৰে সৰু তিনিটা বা চাৰিটা পইণ্টত লিখিলে আনচাৰটো শেষ হৈ যাব, ঠিক আছে। তেনেহ'লে আজিৰ ভিতৰত এইখিনিয়ে। নেক্সট মই বায়'লজিকেল ক্লাছিফিকেশ্যন চেপ্টাৰটো ষ্টাৰ্ট কৰিম, নেক্সট যিটো আছে চেপ্টাৰ, HS ফাৰ্ষ্ট ইয়াৰৰ ছেকেণ্ড চেপ্টাৰ নম্বৰ টু, বায়'লজিকেল ক্লাছিফিকেশ্যন। তো এইখিনিয়ে আজি। তোমালোকে শ্বেয়াৰ কৰিবা, ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ।